ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অনুৰ দেউতাকে অনুৰ সৰুকালৰ ফটো এখন চাই আছিলে আৰু তাৰপিছতে আমি দেখিবলৈ পাইছোঁ অনু আৰু প্ৰণৰ বিবাহ হৈ আছিলে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ জিতে গালি পাৰি কৈ আছিল মান সন্মান চব তোমাৰ ঘৰৰ মানুহে হেক কৰি দিলে, তেতিয়াতো তোমাৰ গাত নালাগিল, জয়াকে গেদাৰী খাতন দিলেহে জীয়ৰীৰ বুকু ফিদাই থাকিব। প্ৰমোৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ অনুৱে বিবাহত আবদ্ধ হোৱাৰ পিছত ঘৰত বিচনাত বহি আছিলে। চব অনু বান্ধৱীসকল, আজি নিশা 8:30 বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব।